নমস্কাৰ সন্মানীয় শিক্ষকসকল, মই মোৰ ইউটিউব চেনেল ইনমলি ব্লগলৈকে আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। 2024 বৰ্ষৰ গুণোৎসৱৰ কাৰ্যসমূহ কেনেকৈ সুচাৰুৰূপে সম্পন্ন কৰিব মই মোৰ ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক জনাবলৈ চেষ্টা কৰিম। আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব। এইবাৰ 2024 বৰ্ষৰ গুণোৎসৱত শিক্ষক শিক্ষয়িত্ৰী আৰু বিদ্যালয়সমূহৰ প্ৰথম কামটো হ'ব গুণোৎসৱ 2024 বৰ্ষৰ পৰ্টেলত গৈ স্কুল ইভালুৱেশ্যন ফৰ্মখন অনলাইনত ফিল আপ কৰিব লাগিব। স্কুল ইভালুৱেশ্যন ফৰ্মখন কেনেকৈ অনলাইনৰ জৰিয়তে ফিল আপ কৰিব অলৰেডি মই ভিডিঅ' এটা প্ৰস্তুত কৰি থৈছিলোঁ। মই এইটো ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত দি দিছোঁ, আপোনালোকে এবাৰ চেক কৰি চাব। বিদ্যালয়সমূহে স্কুল ইভালুৱেশ্যন ফৰ্মখন ফিল আপ কৰাৰ কামটো এক্সটাৰ্নেল ইভালুৱেশ্যন যিদিনাখন থাকিব তাৰ এসপ্তাহৰ আগত বা তাৰ 2 দিন বা 3 দিনৰ আগতো ফিল আপ কৰি ল'ব পাৰে। এতিয়া আহিছোঁ গুণোৎসৱৰ দ্বিতীয়টো কামলৈকে। আপোনালোক সকলোৱে জ্ঞাত গুণোৎসৱ অনুষ্ঠিত কৰিবৰ বাবে 3 দিন সময় দিয়া হয়। তাৰে প্ৰথম দিন চেল্ফ ইভালুৱেশ্যন হয়, প্ৰত্যেকখন বিদ্যালয়তে অনুষ্ঠিত হ'ব এইটো, আৰু বাকী 3 দিনত যিকোনো এদিনত প্ৰত্যেকখন বিদ্যালয়ে এক্সটাৰ্নেল ইভালুৱেশ্যন অনুষ্ঠিত হ'ব। তাৰে চেল্ফ ইভালুৱেশ্যন অৰ্থাৎ প্ৰথম দিনাখন প্ৰত্যেকখন বিদ্যালয়ে ক্লাছ 2ৰ পৰা ক্লাছ 9লৈকে পঠনৰ দক্ষতা অনুষ্ঠিত কৰিব লাগিব, আৰু ইয়াত লেংগুৱেজ 1 আৰু লেংগুৱেজ 2 দুটা বিষয় অন্তৰ্ভুক্ত হৈ থাকিব। আৰু প্ৰত্যেকটো বিষয়ৰ এগেইনষ্টত 3 মাৰ্কছকৈ নম্বৰ থাকিব। প্ৰথম দক্ষতা অনুষ্ঠিত কৰাৰ পাছত প্ৰত্যেকটো ষ্টুডেণ্টৰে পোৱা মাৰ্কছসমূহ ধুনীয়াকৈ নোট কৰি ৰাখিব লাগিব বা মাৰ্কশ্বিট এখন বনাব লাগিব। এইটো ফৰ্মেটত আপোনালোকে ধুনীয়াকৈ বনাই ল'ব। আৰু ইয়াত স্বমূল্যায়ন অনুষ্ঠিত কৰিবলৈ নিম্ন প্ৰাথমিক, উচ্চ প্ৰাথমিক আৰু মাধ্যমিকৰ টাইম শ্বিডিউলসমূহ ধুনীয়াকৈ দিয়া আছে, আপোনালোকে এবাৰ চেক কৰি চাই ল'ব। স্বমূল্যায়ন অনুষ্ঠিত কৰি শেষ হোৱাৰ পাছত পৰাপক্ষত যদি সময় মিলে তেতিয়াহ'লে আপোনালোকে ছাত্ৰ ছাত্ৰীসকলৰ ছিট প্লেনটো বা আসনৰ পৰিকল্পনাটো ধুনীয়াকৈ কৰি ল'ব। ইয়াত ছিট প্লেন কেনেকৈ কৰিব লাগে ধুনীয়াকৈ আৰ্হি দিয়া আছে, ইয়াত আপোনালোকে চাই ল'ব। এতিয়া নেক্সট পইণ্টলৈকে আহিছোঁ। এক্সটাৰ্নেল ইভালুৱেশ্যনৰ দিনাখন কি কি কৰিব লাগিব আৰু কিমান সময়ৰ পৰা এক্সটাৰ্নেল ইভালুৱেশ্যন অনুষ্ঠিত হ'ব। ঠিক 9টা বজাৰ লগে লগে বিদ্যালয়খনে প্ৰাতঃসভা অনুষ্ঠিত কৰিব লাগিব 15 মিনিটৰ কাৰণে, 9 বজাৰ পৰা 9:15 বজালৈকে। আৰু প্ৰাতঃসভা শেষ হোৱাৰ পাছত 9:15 পৰা 9:25 ভিতৰত বা 10 মিনিট সময় লৈ উপস্থিতিৰ নিৰীক্ষণ কৰিব লাগিব ছাত্ৰ ছাত্ৰীসকলৰ। আৰু এই 10 মিনিটৰ ভিতৰতে এক্সটাৰ্নেল ইভালুৱেটৰ SMC আৰু শিক্ষক শিক্ষয়িত্ৰীসকলৰ উপস্থিতিত কুৱেশ্যন বুকলেটৰ পেকেটটো খুলিব লাগিব। যদি এক্সটাৰ্নেল ইভালুৱেটৰ সময়মতে উপস্থিত নহয় তেতিয়া কুৱেশ্যন বুকলেট অ'পেন কৰাৰ সময়ৰ ভিতৰতে প্ৰধান শিক্ষক বা সহকাৰী শিক্ষক আৰু বিদ্যালয় পৰিচালনা সমিতিৰ উপস্থিতিত কুৱেশ্যন বুকলেটৰ পেকেটবোৰ খুলিব লাগিব। আৰু ইয়াত এটা ফৰ্মেট দি দিছোঁ, এই ফৰ্মেটখন ফিল আপ কৰি ল'ব লাগিব। লগতে বিদ্যালয়খনৰ প্ৰধান শিক্ষক আৰু বিদ্যালয় পৰিচালনা সমিতিৰ দুগৰাকীকৈ সদস্যাৰ তাৰিখৰ সৈতে ছিগনেচাৰ কৰিব লাগিব। এতিয়া আহিছোঁ বহী মূল্যায়ন বা এক্সটাৰ্নেল ইভালুৱেশ্যনৰ দিনাখনৰ টাইম শ্বিডিউললৈকে। ৰাতিপুৱা 9 বজাৰ পৰা 9:15 বজালৈকে 15 মিনিট সময় প্ৰাতঃসভা অনুষ্ঠিত হ'ব, এইটো প্ৰথম শ্ৰেণীৰ পৰা পঞ্চম শ্ৰেণীলৈকে। ঠিক তেনেকৈ ৰাতিপুৱা 9:15 বজাৰ পৰা 9:25 বজালৈকে 10 মিনিট সময় উপস্থিতি নিৰীক্ষণ হ'ব ক্লাছ 1ৰ পৰা ক্লাছ 5লৈকে। আৰু ঠিক ৰাতিপুৱা 9:25ৰ পৰা 10:25ৰ ভিতৰত 1 ঘণ্টা সময় প্ৰথম শ্ৰেণীৰ বিদ্যায়তনিক মূল্যায়ন অনুষ্ঠিত হ'ব। ৰাতিপুৱা 9:25ৰ পৰা 10:55ৰ ভিতৰত দ্বিতীয় শ্ৰেণীৰ বিদ্যায়তনিক মূল্যায়ন অনুষ্ঠিত হ'ব বা দ্বিতীয় শ্ৰেণীক 90 মিনিট সময় দিব লাগিব। ৰাতিপুৱা 9:25ৰ পৰা 11:55 বজালৈকে
তৃতীয় শ্ৰেণীৰ পৰা পঞ্চম শ্ৰেণীৰ বিদ্যায়তনিক মূল্যায়ন অনুষ্ঠিত কৰিব লাগিব বা তৃতীয় শ্ৰেণীৰ পৰা পঞ্চম শ্ৰেণীলৈকে 150 মিনিট সময় দিব লাগিব। ৰাতিপুৱা 11:30 পৰা 12 বজালৈকে 30 মিনিট সময় দ্বিতীয় শ্ৰেণীৰ পঠনৰ দক্ষতা নিৰূপণ কৰিব লাগিব। এইটো কাম এক্সটাৰ্নেল ইভালুৱেটৰে কৰিব আৰু শ্ৰেণীটোৰ 10% ছাত্ৰ ছাত্ৰীক পঠনৰ দক্ষতা মান নিৰূপণ কৰিব। দুপৰীয়া 12 বজাৰ পৰা 1 বজালৈকে 60 মিনিট সময় তৃতীয় শ্ৰেণীৰ পৰা পঞ্চম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলক পঠনৰ দক্ষতাৰ মান নিৰূপণ কৰিব লাগিব আৰু এইটো কামো বহী মূল্যায়কে কৰিব আৰু প্ৰত্যেকটো শ্ৰেণীৰ পৰা 10% ছাত্ৰ বা ছাত্ৰীক মান নিৰূপণ কৰিব। আৰু দুপৰীয়া 1:50 পৰা 3:20লৈকে 90 মিনিট সময় বিদ্যালয় মূল্যায়ন বহী মূল্যায়কে কৰিব। ইয়াত লোৱাৰ প্ৰাইমেৰীৰ যেনেকৈ পৰীক্ষা অনুষ্ঠিত কৰাৰ টাইম শ্বেডিউল দিয়া আছে, ঠিক তেনেকৈ আপাৰ প্ৰাইমেৰী আৰু হায়াৰ ছেকেণ্ডেৰীৰ ক্ষেত্ৰতো টাইম শ্বেডিউল দিয়া আছে। আপোনালোকে এবাৰ ভালকৈ চেক কৰি চাব কোনটো শ্ৰেণীত কিমান সময় দিয়া থাকিব। এইটো সময়মতে আমি কামসমূহ সম্পাদন কৰিব লাগিব। আৰু ইয়াত কেইটামান ইম্পৰ্টেণ্ট পইণ্ট দিয়া আছে। পৰীক্ষা শেষ হোৱাৰ পাছত ক্লাছ 1 আৰু ক্লাছ 2ৰ OMR সকলো কুৱেশ্যনছ শিক্ষক শিক্ষয়িত্ৰীয়ে ফিল আপ কৰিব। লগতে ৰাইটিং স্কিল আৰু নিউমেৰিচিৰ আনচাৰসমূহ শিক্ষক শিক্ষয়িত্ৰীসকলে চেক কৰিব লাগিব। নেক্সট ইম্পৰ্টেণ্ট পইণ্টটো দিয়া আছে ক্লাছ 3ৰ পৰা ক্লাছ 9লৈকে ৰিডিং ৰাইটিং আৰু নিউমেৰিচিৰ বাদ দি সকলো MCQ ছাত্ৰ ছাত্ৰীয়ে নিজে ফিল আপ কৰিব লাগিব। মাত্ৰ স্কিলৰ কুৱেশ্যন আনচাৰসমূহে OMRত শিক্ষক শিক্ষয়িত্ৰীসকলে ফিল আপ কৰিব। নেক্সট ইম্পৰ্টেণ্ট পইণ্টলৈকে আহিছোঁ। পৰীক্ষাৰ OMR ফিল আপ কৰি হোৱাৰ পাছত হেড টিচাৰ্ছ, নডেল টিচাৰ্ছ আৰু এক্সটাৰ্নেল ইভালুৱেটৰৰ নেম এণ্ড ছিগনেচাৰ কৰা হৈছেনে নাই প্ৰত্যেকটো OMR এবাৰ ভালকৈ চেক কৰি চাব। আৰু একেবাৰে শেষত পেকেটিং কৰিব লাগিব। নিম্ন প্ৰাথমিকৰ ক্ষেত্ৰত ইয়াত কি কি পেকেটৰ ভিতৰত কি কি সামগ্ৰী ভৰাব লাগিব ইয়াত দিয়া আছে। পূৰ কৰা আৰু চহী কৰা OMR চিট আৰু ছাত্ৰ ছাত্ৰীৰ উপস্থিতিৰ তালিকা আৰু যদিহে বহী মূল্যায়কজন দেৰিকৈ উপস্থিত হয় তেতিয়াহ'লে তাৰ এটা ফৰ্মেট আমি ফিল আপ কৰা হ'ব। এই ফৰ্মেটটো আমি পেকেটৰ ভিতৰত ভৰাব লাগিব। ঠিক তেনেকৈ উচ্চ প্ৰাথমিকৰ ক্ষেত্ৰতো ছেইম।